भी न हुड़ जीना मैं सकूंगा, तेरे बिना मर भी ना मैं सकूंगा। ओ साथिया सुन जरा, ये कैसी तेरी बेरुखी, न देखे दिल की लगी, क्या है बजाए, तू ही बता साथिया, तू जान विच रहे, है दिल मेरा कहे। कि तुम्हार व्यूवर्स जी আছে সবকে রিকুয়েস্ট কৰিছো তোমার চ্যানেল তো যাতে সবে সাবস্ক্রাইব করো আৰু এই চ্যানেলৰ জৰিয়তে তুমি ভাল ভাল কাম আমাৰ দিনত কৰি যোৱা। নমস্কাৰ, মই বিকাশ দাস, আপোনালোকে মোক চাই আছে শুনি আছে অসমীয়া কথাৰ ব্যস্ততা অনুষ্ঠানটোত। আজি বহুদিনৰ মূৰত আকৌ এটা ভিডিঅ' লৈ আহিলোঁ আপোনালোকৰ মাজলৈ। আজি এনে এজন ব্যক্তিক মই অতিথি কৰিছোঁ যিজন ব্যক্তিয়ে অসমতে নহয় মুম্বাইতো তেওঁ ফলকনি সৃষ্টি কৰিছে আৰু তেওঁ যথেষ্ট এজন আপোনালোকক বেছি নকৈ তেওঁক পুনৰ চিনাকি কৰি দিব ওলাইছোঁ অসমৰ এগৰাকী অতি জনপ্ৰিয় কণ্ঠশিল্পী, অসমৰে নহয় মুম্বাইৰ অতি জনপ্ৰিয় এজন কণ্ঠশিল্পী তুষাৰ অৰ্জুন। আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ, আৰু মোৰ বহুত ভাল লাগিল আজি তুমি এই ভাৰ্চুৱেল ইণ্টাৰভিউটো মানে আজি ছেট কৰি থকাৰ কাৰণে আৰু মোক আমন্ত্ৰণ কৰাৰ বাবে ধন্যবাদ। আৰু তোমাৰ জৰিয়তে সকলো অসমবাসী ৰাইজক বহু বহু মৰম যাছিল। আমি যদি অনুষ্ঠানটোৰ আৰম্ভণিতে অকণমানকৈ এলাইনমান যদি আপোনাৰ পৰা গান কৰোঁ মানে আপোনাক মই বহুত ভাল লাগে আপোনাৰ যিটো কণ্ঠ, সেইবাবে অকণমান সৰুকৈ যেতিয়া আৰম্ভ কৰোঁতে আমি গানেৰে আৰম্ভ তোমাৰ হেৰি হিন্দী গান আপুনি অসমীয়া অসমীয়া আমি কেঁচা হিন্দী এটা গাই ঠিক আছে। মোৰ এটি প্ৰিয় গীত হঠাৎ মনত আহিলে মোৰ এই গীতটি মই কহিনু থিয়েটাৰৰ কাৰণে গাইছিলোঁ 2007ত মোৰ ফাৰ্ষ্ট থিয়েটাৰৰ ছং আছিলে আৰু ওৱান অফ দ্য বেষ্ট মিউজিক ডাইৰেক্টৰ অফ আছাম, মই তেখেতক বহুত ভাল পাওঁ, তেখেতক বহুত শ্ৰদ্ধা কৰোঁ। আমাৰ সকলোৰে মৰমৰ তৰালী শৰ্মা বা তৰালী বাই মোক গোৱাইছিলে গানটো কহিনু থিয়েটাৰত। ত' এই গানটো থিয়েটাৰ মই শুনাইছোঁ। সোণাৰী সপোন তোমাক তাতেই দেখো, বাৰে বাৰে আহি কৰামণি হেৰুৱালো মই চকুৰে টোপনি, কোন মায়াবী পৰি তুমি আজিকালি মোৰ কি যে ভাব, মন বিভুৰ দিনে নিশাই মৰমেনে কোৱা পহুৱাই কন্দুৱা বুকুৰে অগণি বঢ়াই। ধন্যবাদ আপোনাক প্ৰথমে ইমান ধুনীয়াকৈ এটা উপহাৰ দিলে গান আমাৰ দৰ্শকক। প্ৰথমে আপোনাক সুধিব বিচাৰিছোঁ যে যিহেতু মোৰ অনুষ্ঠানটোৰ নামে ব্যস্ততা, সেইবাবে আপোনাক সুধিব বিচাৰিছোঁ যে এই ক'ভিডৰ পৰিস্থিতিত আপুনি কিদৰে ব্যস্ত হৈ আছে? ক'ভিডৰ পৰিস্থিতিত বৰ্তমান মই ব্যস্ত ৱৰ্কআউট কৰিবলৈ আৰু বেলেগ কোনো কাম নাই। আৰু কিছুমান কথা ময়ো মানে ৰাইজক মানে ক'বলৈ বিচৰা নাছিলোঁ আৰু নকওঁ, কাৰণ চাইডৰ পিনে ইমানেই নিগেটিভিটি হৈ গৈছে, সেই নিগেটিভিটিৰ সূত্ৰধাৰ ময়ো হ'ব নিবিচাৰোঁ। চ' মই সদায় তুমি যদি মোৰ ফেচবুক পেজতে যদি যোৱা তেতিয়া তুমি চাবা যে সদায় মই পজিটিভ এনাৰ্জি মই বিলাই থাকোঁ আৰু সকলো ৰাইজক সদায় এটাই কথা কওঁ যে তোমালোকে ফিজিকেল ফিটনেছত বহুত ধ্যান দিয়া, ৱৰ্কআউট কৰা, জিম কৰা, জিম বন্ধ আছে তথাপিও ৱৰ্কআউট কৰা, যদি ঘৰতো পাৰিলে কৰা, জগিং কৰা, এক্সাৰচাইজ কৰা, তেতিয়াহে আমি এই বিপদৰ পৰা আমি উত্তীৰ্ণ হ'ম। চ' বৰ্তমানে যিহেতু গোটেই বিশ্ব বন্ধ, আমাৰো এইপিনে লকডাউন চলি আছে বন্ধ, ময়ো ক'ৰবাত পাৰ্চনেলি এটা সৰু এটা জেগা আছে য'ত নেকি মই নিজে ৱৰ্কআউট কৰি আছোঁ, ত' কোনো নাই, চাইডৰ পিনে এন্ধাৰ এন্ধাৰ এন্ধাৰ, কিন্তু মই নিজৰ দেহটো মেইনটেইন ৰাখিব লাগে বিকজ ময়ো অকণমান মাজতে অকণমান বেমাৰ হৈছিলোঁ, কিন্তু মই সেইটোক আকৌ জনোৱা নাই কাৰণ জনালে বস্তুটো লৈ আকৌ এইটো উৎপাত হ'ব আৰু তাৰ পিনে নিগেটিভ বিয়পিব, তাৰ কাৰণে মই কাকো জনোৱা নাই। মোৰ এটাই কথা যে সকলো ভালেই থাকক আৰু এক্সাৰচাইজ কৰক, বহুত ফিটনেছত বহুত ধ্যান দিয়ক, কাৰণ আমাৰ আৰু বেলেগ এতিয়া বিকল্প নাই,
আমি ফিটনেসত যাব লাগিব আৰু ফিটনেস ইণ্ডাষ্ট্ৰিটো যদি কোনোবাই বৰবাদ কৰিব লৈছে সেইটো অকণমান ফিটনেস ইণ্ডাষ্ট্ৰিটোত ধ্যান দিয়ক। মই এজ এ ছিংগাৰ মই আই থিংক মই 15 ইয়াৰ্ছ মই স্পৰ্টছ এৰিছিলোঁ। মই এজন খেলুৱৈ আছিলোঁ আৰু মই খেল এৰিছিলোঁ, কিন্তু 15 বছৰ পাছতে আকৌ ৰিটাৰ্ণ উভতিছোঁ। যেতিয়া মই বেমাৰ হৈছোঁ, যেতিয়া মই হাই ব্লাড প্ৰেছাৰ হৈছিলোঁ, তেতিয়া মই গম পাইছিলোঁ যে ফিটনেছটো কি হয়। মই এজন মাৰ্শাল আৰ্টিষ্ট আছিলোঁ। ছ' মাৰ্শাল আৰ্ট খেলে এৰাৰ পাছতে, গানৰ জগতত অহাৰ পাছতে মই ফেম, ঈশ্বৰৰ কৃপাত মৰম এনে বহুত পাইছোঁ, কিন্তু নিজৰ দেহটোৰ প্ৰতি মোৰ লক্ষ্য কৰা নাছিলোঁ। ছ' দেহটোত বহুত দিগদাৰ দিছিলে মোক, তাৰ কাৰণে লাহে লাহে শকত হৈ শকত হৈ ইমানেই শকত হৈ গৈছিলোঁ। পাছত মই হাই ব্লাড আকৌ উভতিলোঁ। আপুনি কৈছে যে প্ৰথম খেলুৱৈ আহিছিলে, তাৰপিছত আপুনি গানৰ জগতলৈ আহিছিলে, আপুনি গানৰ জগতখনলৈ কেনেকৈ আহিলে? গানৰ জগতত মই আগৰ পৰাই গান গাওঁ অৱশ্যে, কিন্তু তথাপি মানে তেনেকৈ মানে গানৰ জগতত মই যে প্ৰফেচনেলি আহিম বুলি সেইটো ভবাই নাছিলোঁ। কাৰণ মই গান গাইছিলোঁ আগতে, অৰ্কেষ্ট্ৰাছ কৰিছিলোঁ, বিভিন্ন ধৰণৰ গান গাবলৈ, আৰু মোক কোনো সুযোগ দিয়া নাছিলে, আৰু মোক কোনো সুযোগ দিয়া নাই দেই। চব মানে তেতিয়া ছুপাৰষ্টাৰ্ছ আছিলে, মোৰ সমনীয়া যিমান আছিলে, আৰু মোক চান্স নহয়, মই লুকাই লুকাই ফুৰোঁ, কোনোবাই মোক চান্স দিয়ে নেকি, অকল মানে চঞ্চল আছিলে বহুত। কিন্তু ইয়েছ, মোৰ ফাৰ্ষ্ট চেপ্টাৰটো আছিলে স্পৰ্টছ, কিন্তু মই বেষ্ট ফাইটাৰ অফ নৰ্থ ইষ্ট, উইনাৰ গ'ল্ড মেডেল অফ নৰ্থ ইষ্ট পাইছোঁ, ব্লেক বেল্ট, কাংফুৰ ব্লেক বেল্ট হয়, খেলিছিলোঁ বহুত। মোৰ ফাৰ্ষ্ট প্ৰেফাৰেঞ্চটো মোৰ খেল আছিলে, আৰু মই স্পৰ্টছত নাম কৰিব বহুত বিচাৰিছিলোঁ, আৰু মই এজন অফিচাৰ হ'ব বিচাৰিছিলোঁ, ডিফেন্সত যাব বহুত বিচাৰিছিলোঁ, কিন্তু মোৰ মা দেউতাই দিয়া নাই। আৰু তাৰপাছতে গানৰ চৰ্চাটোতে থাকিছিলে, আৰু চাৰে গাঁৱৰ পৰা যেতিয়া মই আহিছিলোঁ প্ৰথমবাৰ, এটা গাঁৱলীয়া ল'ৰা যেতিয়া মুম্বাইৰ নিচিনা জেগাত গৈছিলোঁ, তেতিয়াই মানে মোৰ সেই মিউজিকটো মোৰ প্ৰফেচনেলি চাৰেগামা পালৈ যোৱাৰ যিটো আপোনাৰ ষ্টাৰ গ'ল বুলি কৈছোঁ, সেইটো কথা আপুনি ক'ব নেকি? আপোনাৰ তাৰ পৰা আপুনি কেনেকৈ আৰম্ভ কৰিলে গানৰ জগতখনলৈ গ'ল, মুম্বাই আপোনাৰ যাত্ৰাটোৰ বিষয়ে অলপ কওক। মুম্বাইৰ বিষয়ে কি ক'ম আৰু, গাঁৱৰ পৰা ল'ৰা এটা যেতিয়া, সাধাৰণতে আমি মুম্বাইটো দূৰৰ কথা, ভালকৈ অসম যে ভালকৈ ফুৰিম সেইটো ভবা নাছিলোঁ আৰু। আপোনাৰ ঘৰ কোন আছিলে? অৰিজিনেলি মই নিউ ভগতপুৰ বুলি এটা জেগা আছে, সেই জেগাৰ হয়, আৰু জিলা কছাৰ, তাতে মই তাৰ পৰা যে মুম্বাইৰ উৰা মাৰিছোঁ, এইটো আছিল সপোন সপোন যে লাগে, মই আজিও আছিলোঁ, মই পাহৰিলোঁ দেই। তেতিয়া মোৰ বয়সটো কিমান আছিলে মই আই থিংক মই পাহৰি গ'লোঁ, 22-23 এনেকুৱা হ'ব নেকি, মই 2007 গৈছিলোঁ, 21-22-23 তেনেকৈ হ'ব, 2007 গৈছিলোঁ, আৰু একদম পূৰা গাঁৱলীয়া যে ল'ৰা গৈছিলোঁ, মই বুজিয়ে নাপাওঁ, ইভেন কি মোৰ ATM কাৰ্ড নাই, মোৰ মোবাইল নাই, মোবাইল এটা পুংগি মোবাইল এটা সৰু আছিলে, 1100 BSNL নাম্বাৰ আছিলে, আজিও বিচাৰি আছে এই নাম্বাৰটো, পোৱা নাই স্মৃতি, আৰু মোৰ ইভেন কি ATM কাৰ্ড নাই, মোৰ হেৰিও নাই, কি কয় আইডেণ্টি কাৰ্ডো নাই। তাতে গুৱাহাটীৰ জেৰক্সৰ দোকান এটাৰ ল'ৰা এটাই মোক তাৰ দোকানৰ আই কাৰ্ড এটা বনাই মোক দিছিলে, সেইটো লৈ মই মুম্বাইলৈ উৰা মাৰিছিলোঁ, ফাৰ্ষ্ট ফ্লাইট আছিলে ইণ্ডিলৈ। তাৰপাছত মুম্বাই যেতিয়া নামিছোঁ, নামাৰ পাছতে চাৰেগাঁৱৰ পৰা যেতিয়া গ'লোঁ, তেতিয়াই গোটেই খেলটো গম পালোঁ যে পৃথিৱীখন কেনেকুৱা। তেতিয়া ধুনীয়াকৈ ময়ো ওলাই আহিলোঁ, ওলাই অহাৰ পাছতে হিমেশ ৰেশমিয়াই বহুত দুখ পালে আৰু খং উঠি পেলাই মোক এটা গান এটা সুযোগ দিছিলে, কৈ পেলাই সি বুকুটো ফুলাই গুচি গ'ল, আৰু গোটেই পৃথিৱীয়ে এতিয়া মোক প্ৰশ্ন সোধা আৰম্ভ কৰিলে, গানটো কেতিয়া আহিব, গানটো কেতিয়া আহিব, মই কওঁ আহিব আহিব আহিব, তাৰপাছতে গানটো নাহিলে, সিও গায়ব হ'ল, আৰু ময়ো মোৰ কম কামতে ব্যস্ত হৈ থাকিলোঁ, সেয়া মুম্বাইৰ জাৰ্ণি আছিলে। মুম্বাই মই একচুৱেলি লকডাউনৰ আগতে আহি গ'লোঁ, যোৱা বছৰটো মানে বহুত কষ্টে মুম্বাই কটাইছোঁ,
বহুত কথাই পাইছে আৰু তাতে আমাৰ অসমীয়া মানুহখিনি আমি সদায় গোট খাই থাকোঁ। তাতে আমাৰ মানুহখিনি দেখো যিয়ে কষ্ট পাইছিলে, কাৰণ কোনো হঠাৎ লকডাউন দিছে কাৰণে নিজৰ নিজৰ ঘৰলৈ উভতিব নোৱাৰিছিলোঁ। তো মই একচুৱেলি ভাবিছিলোঁ কি মই 4-5 বছৰ যদি বিহু কৰা নাই, অসমত বহুত কাম কৰিলোঁ আগতে আৰু অসমীয়া ৰাইজে মোক ইমান মৰম কৰিলে, এজাক সপোন দেখি মুম্বাইলৈ উৰা মাৰিছোঁ আৰু ৰাইজৰ আশীৰ্বাদ লৈ মই মুম্বাইত কষ্ট কৰি আছোঁ, এতিয়ালৈও কষ্ট কৰি আছোঁ। কাৰণ মোৰ পিছপিনে কোনো গডফাদাৰটো নাই, মই একদম যি কৰি আছোঁ কষ্টে নিজে সকলোৱে কৰি আছোঁ আৰু দেটছ দ্য ট্ৰুথ অফ লাইফ, ইউ হেভ টু ডু এভৰিথিং ইয়ৰ চেল্ফ। টিল নাও মই চেষ্টাই কৰি আছোঁ, কিন্তু তাতে মোৰ যেতিয়া ভাল সময়টো আহিছে 2019ত মোৰ বহুত ভাল ভাল কাম ৰিলিজ হোৱাৰ কথা আছিলে, কিন্তু নিয়তেকৰ পৰা কৰোণা নামৰ এটা বস্তু এটা আনিলে। চৰি মই নামটো ল'ব বিচৰা নাছিলোঁ, সেইটোৱে মানে চব বিৰংগ কৰিলে। তো এইবাৰ মই বিহু কৰিম বুলি মই যোৱাবাৰৰ পৰা মই প্লেন কৰিছিলোঁ বিহু কৰিম বুলি, আৰু ৰাইজে মোক বিচাৰে আৰু ৰাইজে নাপায় মোক বিচাৰি, আৰু তেতিয়া মানুহে উৰা বাতৰি কোনোবাই পেলাই দিয়ে কি সি নাহে, সি মুম্বাইলৈ থাকে অসমত নাহে বুলি। একচুৱেলি মোক মাতিলে মই পুটুককৈ আহি যাওঁ, এই কামখিনি কৰি যাওঁ, কিন্তু এইবাৰৰ পৰা অসমত কিছু ভাল কাম কৰিম বুলি পদক্ষেপ লৈছোঁ। আশা কৰোঁ খুব ভাল দিন আহক আৰু মই পাৰফেক্ট টাইমত মুম্বাইৰ পৰা মই একচুৱেলি লকডাউন হোৱাৰ আগতে মই গাড়ীখন লৈ ড্ৰাইভ কৰি আহি গৈছোঁ, কাৰণ মই তাতে নোৱাৰি ধৰিব। আপুনি মুম্বাইৰ পৰা ড্ৰাইভ কৰি আহিছে, তেন্তে আপোনাৰ সেই জাৰ্ণিটো ৰাতি বাৰটা বজাত মই জিংগাল এটা ডাব কৰিছোঁ, তামিল তেলেগু গাইছোঁ মই প্ৰথমবাৰ, কিবা IIFL কিবা গোল্ড লোনৰ এটা তেলেগু ভাৰ্জনটো গাইছিলোঁ। হয়, সেইটো গোৱাৰ পাছতে এনেই মানুহৰ শিল্পীৰ যি অৱস্থা যোৱা বছৰৰ পৰা সেইটো চবেই জানে, শ্বুজ নাই, কাম নাই, চব নাই, বহুত কষ্টে মিউজিচিয়ানখিনি বহুত কষ্ট পাই আছে। তো মই তাতে পুৰা ডিষ্টাৰ্ব হৈ গৈছিলোঁ আৰু সেইটো সময় মানে চব বন্ধ, কাম কাজ বন্ধ, মোৰ ৰিলিজ, মোৰ যোৱা বছৰ এটা গান ৰিলিজ হৈছে ফাফিয়া চুনজাৰা বুলি, জি মিউজিকে ৰিলিজ কৰিছে সেই গানটো, ৰাইজে ইমান মৰম দিছে সেই গানটো, ভিডিঅ' এতিয়ালৈকে কৰিব পৰা নাই কাৰণ লকডাউন পাৰ্মিশ্যনছ এলাউ নাই। তাৰ পাছতে আৰু এটা গান শ্বুট হ'ল, সেইটো ৰিলিজ কৰিব পৰা নাই, আজ এৰা পাঁচ বুলি খুব অতি সোনকালে ৰিলিজ হ'ব। এনেকৈ কিবা মই ফ্ৰাষ্ট্ৰেশ্যনত বহুত আছিলোঁ তাতে, মোৰ ৱাইফ আৰু মোৰ বাচ্চা মানে টাইমত মানে গুৱাহাটী আহি পালে, এতিয়া মই অকলে আছিলোঁ তাতে, এমাহ ডেৰমাহমান আছিলোঁ, মই তাতে ৱৰ্কআউট চৰ্কআউট ট্ৰেইন কৰি আছিলোঁ, কিন্তু মানে এদিন মোৰ আৰু মাথা মানে বহুত দিগদাৰ দিলে আৰু, নোৱাৰিলোঁ আৰু, মগজে কাম নিদিয়া হ'ল। এতিয়া মই ৰাতি 12 বজাত মই জিংগেলটো গাইছোঁ, ৰাতিপুৱা 5টা বজাত মই গাড়ীখন ষ্টাৰ্ট কৰিছোঁ, তাৰ পৰা সিজা জাৰ্ণি আহি গুৱাহাটীলৈ মানে ষ্টাৰ্ট কৰিলোঁ আৰু, আৰু বহুত আৰাম চাই। কিমান সময় লাগিছিলে মুম্বাইৰ পৰা আপুনি গুৱাহাটী আহি পোৱাতে, কিমান সময় বা কিমান ঘণ্টা? একচুৱেলি হিচাপমতে 6 দিনমান লাগে, মই 4 দিনত পাইছোঁ, মই ক'তো ৰখা নাই, কি কৰা নাই, একদম হাৱাত গাড়ী চলাইছোঁ, 13 আৱাৰ 14 আৱাৰ গাড়ী চলাইছোঁ। মোৰ ষ্টেচনখিনি আছিলে ইন্দোৰ, ঝাঁচী, গোৰখপুৰ, শিলগুৰি, গোটেই দিনটো জাৰ্ণি কৰিছোঁ, ৰাতি হোটেলত সোমাইছোঁ, ৰেষ্ট কৰিছোঁ, নেক্সট দিনা আকৌ জাৰ্ণি। তো তেনেকৈ আহি গ'লোঁ, মোৰ মাটিত কেতিয়া পাম, মোৰ অসম কেতিয়া পাম বুলি ক'লোঁ, আহি গ'লোঁ, আহি ধুনীয়া ধুনীয়া কাম কৰিম বুলি ৰেডি হ'লোঁ, গান ৰিলিজ কৰিব ৰেডি, তাৰপাছতে আকৌ লকডাউন হ'ল। আৰু আপোনাক একটু সুধিব বিচাৰিছোঁ যে আপুনি কৰা গানৰ ভিতৰত আপোনাৰ কোনটো গান অলপ বেছি ভাল লাগে, আপোনাৰ নিজৰ চব প্ৰতিটো গানেই ভাল লাগে, তাৰ ভিতৰতো আপোনাৰ কিবা মুহূৰ্ত মানে যিটো মুহূৰ্ত আপোনাৰ মনত পৰিলে বহুত ভাল লাগি যায় সেই গানটোৰ সময়ত গতা আপোনাৰ, তেনেকুৱা কিবা মুহূৰ্ত আছে নেকি? মোৰ তেনেকুৱা বহুত গান আছে একচুৱেলি, মোৰ মানে মই মানে সেইটো ক'ব নিবিচাৰোঁ, বিকজ মই মোৰ অসমত বেছি টাইম দিবই পৰা নাছিলোঁ তেতিয়া, কাৰণ ৰাতি হ'লে মোৰ লগৰবিলাকে আমনি কৰে যে তই মুম্বাইলৈ যদি ট্ৰাই নকৰ তেতিয়াহ'লে গোটেই জীৱনটোৰ মানে এটা আফচোচ থাকি যাব। তো যিটো সময় মই মানে অসমত থাকি বহুত কাম ভাল ভাল কামখিনি কৰিব লাগে, সেই সময় মই মুম্বাইলৈ সময় দিছোঁ, কাৰণ মুম্বাই এনেকুৱা এটা জেগা, তাত সময় নিদিলে নহ'ব, বেচিকেলি যাৰ কোনো কণ্টেক্ট নাই
কন্ট্যাক্ট নাই বা যোনে মানে বহুত কষ্ট কৰি আছে সকলো। তো তেনেকৈ আৰু বহুত আগত সেই সময় আমি যেতিয়া চিডি জগতত খুব গান গাইছিলোঁ, মই তাৰ মাজতে কোনটো ভাল কোনটো বেয়া বুলি ক'ব নোৱাৰোঁ, কিন্তু মোৰ কেইটামান গান আছে বিহুৰ মাজতে, যেনিবা অ জানাই তোমাৰ কাষত ওৱান অফ দ্য মোষ্ট ফেভৰেট ছং, আৰু এইটো মোৰ ফেভৰেট নহয়, ৰাইজৰ অসমীয়াৰ আমাৰ ৰাইজৰ মানে ফেভৰেট ছং হয়। মই একচুৱেলি বুজি নাপাওঁ যে এই গানটো কিয় কাৰণে ৰাইজে ইমান ভাল পাইছে, পাছতে বুজি পাইছোঁ যে একচুৱেলি গানটো যোনে লিখিছে তাৰ নাম বলিন পটঙিয়ে, আৰু সি বগীতৰা নামৰ চিডিখনত সি অডিঅ' ভাৰ্চনটো আছিলে গানটো, এইটো ভিডিঅ' নাছিলে। মই প্ৰযোজকক কৈছিলোঁ কি তুমি এইটো ভিডিঅ'ত ইনক্লুড কৰা, তেতিয়া মই বগীতৰা, ৰূপালী, ৰঙন ৰাংঢালী আৰু কিবা মানে বহুত কিবাকে গাই আছিলোঁ, তাক কৈছিলোঁ এইটো গানটো তুমি ভিডিঅ'ত ইনক্লুড কৰা, ইটছ এ ভেৰি বিউটিফুল ছং। সি ক'লে নাই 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 গানটো হেৰি আছে মানে এইটো মানে অকল পুৰণি টাইপ লাগে। মই মানে কি হ'লোঁ, গানটো মোৰ ইমানেই প্ৰিয় আছিল, মই মানে ইণ্ডিয়াছ গট টেলেণ্ট আমাৰ শ্ব'খন, বিকজ মই ৰিয়েলিটি শ্ব' মই আগৰ পৰাই মানে এবাৰেই জীৱনত ধাক্কা খাইছিলোঁ চাৰেগাঁৱৰ পৰা, তাৰ পাছৰ পৰা মই মানে ভিতৰৰ কথাটো মই ক'ব নিবিচাৰোঁ, আজিকালিতো চব এক্সপ'জ হৈ আছে গমেই পাইছে, তো মই এইবিলাক কথা ক'ব নিবিচাৰোঁ। মই সাধাৰণ এজন শিল্পী, অসমৰ এজন শিল্পী হয়, ভেৰি মুডি, বহুত মানে আৱেগিক ল'ৰা হয়, খং উঠিলে বুজি নাপাওঁ, মৰম দিলে মই মৰমত একদম পাগল হৈ যাওঁ। চ' সেই শ্ব'খনত ইণ্ডিয়া শ্ব'খনত যেতিয়া মোক বিচৰা হৈছিলে, কোট কৰিছিলোঁ দেই, বিচৰা হৈছিলে, তেতিয়াহে মই সুযোগটো লৈছিলোঁ কি মই যেতিয়া ৰাষ্ট্ৰ পৰ্যায়ত এবাৰ আৰু এবাৰ সুযোগ যেতিয়া পাইছোঁ, সেই সময় মই মোৰ ফ'ক ৰিপ্ৰেজেণ্ট কৰিবলৈ চেষ্টা কৰোঁ। তাহাঁতে দিয়া নাছিলে, মই উৎপাত কৰিলোঁ আৰু, তাৰপিছতে তাহাঁতিটো কণ্টেণ্টটো বুজি নাপালে, তেতিয়া ফিউজন আৰম্ভ হোৱা নাছিলতো, ফিউজনবিলাক তেতিয়া অহা নাছিলে, তেতিয়া মই ফাৰ্ষ্ট টাইম ফিউজন কৰিলোঁ বিহুৰ লগত এটা এই হিন্দী গীত এটা, সেই তেতিয়া অজানে তোমাৰ কাষতো গৈছে, তাৰ পাছতে ৰাইজে ইমান মানে গানটো ভাল পাইছে, এটা মোৰ প্ৰিয় গীত। তাৰপাছতে আৰু এটা গান আছে বগীতৰাৰ, এইটো বহুত ভাইৰেল হৈছে, তুমি আগে এইটো এনে, তুমি আগে তো এনে নাছিলা, এদিন নেদেখিলে তুমি কান্দিছিলা, এতিয়া তোমাৰ সময়ো জানাই, এতিয়া তোমাৰ, এইটো ভাল লাগে। তাৰপিছতে আৰু এটা গান মোৰ ভাইটি এটা লিখিছিলে, ঋতু হাজৰিকা বুলি, এইটো ভাল লাগে, মৰমে জানো তোমাৰ কলিজা খালে, মৰমে জানো তোমাৰ কলিজা খালে, ইয়াৰে কোনো জানোই মৰম কলে, দুচকুৰ হাঁহিয়ে মোৰ কলিজা খালে, হে অভিমানী হিয়াত মোৰ মৰম মনে, চুটি চুটি উশাহৰ ভাজত নাম লিখি ৰৈ, তোমাৰে ভাৱনাতে কি ভাহি যামে গৈ, কলিজাৰে ধনী মৰম তোমাৰ হৈ জানুই জানুই জানো। এই গানটো মোৰ ভাল লাগে, আৰু বৰ্তমানে যিহেতু যোৱা লকডাউনত মই যিটো গান লিখি, যিটো গান মানে মিউজিক কৰিছিলোঁ প্লাছ টিউন কৰিছিলোঁ, এইটো অজয় গাৰ্গজীয়ে লিখা, যেনে লতা মঙ্গেশকৰৰ গান লিখিছে, বলিউডৰ এজন প্ৰতিষ্ঠিত লিৰিচিষ্ট, আৰু মোৰ বন্ধু মনু বৰ্মা, সি বহুত ধুনীয়া মিউজিক কৰিছে, আৰু ওৱান অফ মাই ফেভৰেট ছং যিটো যোৱা বছৰ যিয়ে ৰিলিজ কৰিছে মোৰ, ছাথিয়া সুনজৰা, এই গানটো মোৰ আটাইতকৈ প্ৰিয় গীত, কাৰণ এইটো লকডাউনত বনোৱা গীতৰ কাৰণে। আহিছে আমি শেষ কৰিব লাগিব, ইয়াৰ পিছৰ প্ৰশ্ন কৰিব বিচাৰিছোঁ যে আপোনাৰ কেতিয়া খং উঠে, আৰু খং উঠিলে আপুনি কি কৰে, মানে কি কথাত বেছিকৈ খং উঠে আপোনাৰ? খং মোৰ নুঠে, আগতে খং বহুত উঠিছিলে, আজিকালি নুঠে, একচুৱেলি মানুহৰ খং যেতিয়াই উঠে ব্লাড প্ৰেছাৰ হাই হ'লেও উঠে, আৰু টেনশ্যন থাকিলে বহুত উঠে, মোৰ টেনশ্যন আছে বহুত, জীৱনটোলৈ টেনশ্যন আছে আৰু কেৰিয়াৰটোলৈ মই কনচাৰ্ণ হয়, বাট চব ওপৰলৈ ওপৰত এৰি দিছোঁ, আৰু খং মোৰ আটাইতকৈ বেছি উঠে মোৰ মিছা কথা ক'লে খং উঠে বহুত, আৰু মিছা অভিযোগ কৰিলেও বহুত খং উঠে, আৰু অদৰকাৰী মানে মোক ডিষ্টাৰ্ব কৰি থাকিলেও বহুত খং উঠে, আৰু মানুহে যেতিয়া নিজকে বেছি দেখুৱায় তেতিয়াও মোৰ বহুত খং উঠে, বিকজ মই একদম ষ্ট্ৰেট ফৰৱাৰ্ড ল'ৰা,
মই বেছি মানে এইবিলাক বেছি দেখুৱা কিবা কিবিবিলাক মই বুজি নাপাওঁ, একদম চিধা ষ্ট্ৰেইট ফৰৱাৰ্ড। আৰু খং উঠিলে মই আজিকালিতো একো নকৰোঁ, আজিকালি চুপচাপ মানে লুকাই যাওঁ, দৌৰি যাওঁ। বিকজ খং মানুহে উঠিব নালাগে, কাৰণ খং উঠিলেই কিবা এটা উল্টা পুল্টা হয়, উল্টা পুল্টা হ'লে এইটোলৈ বহুত ভুগিব লগা হয়। তো আজিকালি মানে খং উঠিলে মই পলাই যাওঁ, যাতে মোক কোনো বিচাৰি নাপায়। আৰু যেতিয়া খংটো যেতিয়া নামে তেতিয়া উভতি আহে। যিটো চাৰে অৱস্থানটো চেক কৰিব শেষত আপোনাক এটা ৰিকুৱেষ্ট কৰিছোঁ, এটাই আপোনাৰ বহুত হিন্দী গানে অনুষ্ঠানটো বিদায় দিয়ে। আচ্ছা, মই প্ৰথমতে মই আৰু এটা কথা ক'ব লৈছোঁ কি তোমাৰ ভিউৱাৰ যি আছে সবকে ৰিকুৱেষ্ট কৰিছোঁ তোমাৰ চেনেলটো যাতে সবে ছাবস্ক্ৰাইব কৰক, আৰু এই চেনেলৰ জৰিয়তে তুমি ভাল ভাল কাম আগন্তুক দিনত কৰি যোৱা। আৰু মই আজি ইণ্টাৰভিউটো মানে মই ৱৰ্কআউট ছেশ্যনতে দি আছোঁ, কাৰণ মই ঘৰতে গৈ ইণ্টাৰভিউ কৰিব নোৱাৰোঁ, কাৰণ এতিয়া এইটো সময় চব গোটেই পৰিবাৰ জমা হৈ থাকে, তেতিয়া উৎপাত বহুত হয়। তোমাৰ ইণ্টাৰভিউ একদম মানে দিগদাৰ হৈ গ'লে ইণ্টাৰভিউ দিয়াটো। আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপুনি সময় উলিয়াই আমাক দিলে সময়কণ, আৰু তাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু ভিউৱাৰ্ছসকলকো ধন্যবাদ। আৰু এবাৰ ৰিকুৱেষ্ট কৰিছোঁ সবকে তোমাৰ চেনেলৰ জৰিয়তে, প্লিজ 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 নিগেটিভিটি দূৰ কৰক, মানুহৰ কথা নুশুনিব। আৰু বহুত কথা আছে, ময়ো বেমাৰ হৈছিলোঁ, মই ঠিক হৈছোঁ। নিজৰ আত্মবিশ্বাসটো একদম বহুত ষ্ট্ৰং কৰক, আপোনালোকৰ একো নহ'ব, চব ঠিক হৈ যাব। আৰু চবতকৈ ইম্পৰ্টেণ্ট, লাইফত মানুহে যিমান নিজৰ দেহটো নষ্ট কৰিছে সেইটো পৰিণাম এইটো এই ভগৱানে আমাক এই শিক্ষাটো দিলে, যাতে চব আমি এতিয়া ফিট থাকোঁ। চ' প্লিজ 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 সকলো অসমবাসী ৰাইজক মই ৰিকুৱেষ্ট কৰিছোঁ, কনচেনট্ৰেট অন ফিটনেছ, আৰু ভাল ভাল খানা খাওক, আমাৰ গাঁৱলীয়া খানা খাওক, শক্তিশালী খানা খাওক, আৰু ক'ভিড প্ৰট'কল মেইনটেইন কৰক, ঘৰতে থাকক, এনেই চব ঠিক হৈ যাব। আৰু ভয় নাখাব, ভয় খালে আপোনালোকৰ প্ৰব্লেম প্ৰথমতেই মানে আহি যাব, যে ভয়, কাৰণ বেছিভাগ মানুহৰ যিটো মানে প্ৰব্লেম হৈছে চব ফিয়াৰ অফ ফোবিয়া, ফিয়াৰ ফেক্টৰৰ জৰিয়তে মানুহ বেছি আক্ৰান্ত হৈছে আৰু প্ৰব্লেমত পৰিছে। চ' ৱৰ্কআউট কৰক, ফিটনেছত ধ্যান দিয়ক, যোনে যি কাম কৰি আছে সেইটোত ব্যস্ত থাকক, ভাল ভাল গান শুনক, আৰু শিল্পীক বহুত মৰম কৰক, কাৰণ শিল্পী আপোনালোকৰ কাৰণে ক'ব গ'লে আমি আপোনালোকৰ কাৰণেই আছোঁ। চ' শিল্পীৰ এই বেয়া সময়খিনিত আপোনালোকে সহযোগ কৰক, কাৰণ আপোনালোকক নাথাকিলে আমি থাকিব নোৱাৰোঁ। সেয়াই মোৰ মনৰ পৰা এটা মানে আহ্বান জনাইছোঁ। আৰু যোৱাৰ আগতে মোৰ ফেভৰেট গানটো মই গাই দিওঁ, যিটো মানে অথনি ক'লোঁ যে মই ছাতিয়া চুলজাৰা গানটো মোৰ ফেভৰেট গান, কাৰণ এইটো লকডাউনত ৰিলিজ কৰিছিলোঁ। তেরে বিনা হুড় জিনা মে সকুঙ্গা, তেরে বিনা মর ভি না মে সকুঙ্গা, ও সাথিয়া সুন জরা, ইয়ে কেসি তেরি বেরুখি, না দেখে দিল কি লগি, ক্যা হ্যায় বজায়, তুহি বতা, তুহি বতা সাথিয়া, তু জান বিচ রহে, হে দিল মেরা কহে, রখনা হ্যায় তুঝসে হি বাস্তা, হো হুন হোর কি কহা, তেনু সোচদা রহা, ইন্নি জি দিল দি হ্যায় দাস্তা, थोड़ा समय थोड़ा सके इस दास्ता में एक आरज़ू, मैं तेनु रज के जिया, मैं तेनु छड़ के जिया, कब जानेगा तू ही बता, तू ही बता साथिया, तेरे बिना हुन जीना मैं सकूंगा, तो साथिया है सुन जरा। थैंक यू, जय धन्यवाद।
ধন্যবাদ আপনাকে বহুত বহুত ধন্যবাদ জ্ঞাপন করছো। মই বিকাশ আছে আজি এই ব্যস্ততা অনুষ্ঠানের বিদায় মাগিল পুনৰ আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ বিদায়। এবাৰ ৰাইজক জনাইছো যে ৰাইজে প্লিজ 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 ফিটনেছত ধ্যান দিয়ক, কোভিড প্রোটোকল মানক, আপনার ওসর পাশে যদি ওয়ার্কআউট সেশন আছে, যে মানে এটা কে কে এস ফিটনেস নামের ওয়ার্কআউট সেশন এটা আছে, মানে তাতে ওয়ার্কআউট করে আছো অকলে, যোনে যি সোর্স পায় এই ওয়ার্কআউট করব, আপনার ইমিউনিটি সিস্টেম স্ট্রং রাখব, আপনার একু নয়, আপনার একু নয়, প্লিজ বর্তমানে সব বাদ দি, নেগেটিভিটি বাদ দি, পৃথিবীর উল্টা পুল্টা খবর বাদ দি, ভাল খবর শুনক, ভাল ভাল গান শুনক, আর নিজের স্বাস্থ্যক ধ্যান দিয়ক। থ্যাংক ইউ।